আছিলে আহি আছিলো ব্লগ বনাবলৈ, কিন্তু কিছু বাততহে বৰষুণে পাই গ'ল দেই। আহি আছো তামুলিদা ঘৰলৈ। তো স্বাগতম জনাইছোঁ ৰঞ্জিত ব্লগছৰ অন্য এটা ভিডিঅ'লৈ। আজি তামুলিদা পাৰ্ট টু লৈ আহিম আপোনালোকৰ মাজলৈ। আজি তামুলিদাই আশীৰ্বাদ দি শুনাব আপোনালোকক। গতিকে মই তামুলিদাৰ পৰা আশীৰ্বাদটো শুনি লওঁ। পোনপ্ৰথমতে মই আশীৰ্বাদটো শুনি লওঁ। তামুলিদা আপুনি আশীৰ্বাদ এটা দি দিয়কচোন, এতিয়া আশীৰ্বাদটো শুনি লওঁ। জনপ্ৰিয় শংকৰদেৱৰ চৰ্চা নহয়, নিজৰ মগজেদি চৰ্চা কৰা অসম বৰ্তমান অসমীয়া অৰ্থ অতি আশীৰ্বাদ। দৰ্শকলৈ কৈছোঁ, ভুল হ'লে মাৰ্জনা কৰি ল'ব আৰু চেনেলটো সদায় ছাবস্ক্ৰাইব কৰিব আৰু সদায় চেনেলটো আপোনালোকে অনুভৱ কৰিব। এইটো আশীৰ্বাদ মই নিজে অভিযোগ কৰিছোঁ। হয়, আৰু বোলে হাৰি আৰু ৰাম বোলে জন্ম মৃত্যু বিবাহ সেইটো ঈশ্বৰে স্বজন কৰা, তাতো আছে সম্পূৰ্ণ ধৰ্মৰ কথা বোলে মগুমাহৰ লীলা, কৃষ্ণৰূপে দুৰ্ভিক্ত নাৰায়ণ দিলা, কলপাত কুঁহিয়াৰ কাটিবলৈ বোলে সম্পূৰ্ণ ভকতক দিলা, তাৰে সমস্ত সমূহত টেঞ্চাও চাই দিলে, তাত বগা কাপোৰ আনি দিলা, তাতে নীতি নিয়ম কৰ্ম বোলে বামে গাখীৰ কাকডোঙা গৰু সকলোখিনি জপান কৰি দিলা, এটাকেইজন ভকতে সমস্ত কৰিলা, মহন্তক তাল দিলা বোলে বামলোক টিলিঙা দিলা, আমাক মাত্ৰ জুলুঙাহে দিলা, কৃষ্ণৰূপে দুৰ্ভিক্ত সমস্ত কৰিলা, আজিকালি ছোৱালীবিলাকে তামোল চালি পাণ পাতি একো নকটা হ'ল, সেইখিনি ডিছপ্লেত ওলাই গ'ল বোলে আজিকালি মাৰুৱাক ডিপজিট কৰিবলৈ গ'লা, ভালে শুদ্ধ ভালে এখন ধৰ্মকষ্ট কৰিলা, তাত সম্পূৰ্ণ আসন পাৰি পেলাই কীৰ্তন ঘোষা ৰত্নানী শংকৰদেৱৰ চৰ্চা কৰিবলৈ ল'লা, বোলে পেটকুলি ভকতক লাইনকৈ বহুৱাই দিলা, আটাইকেইটা শুনা মহন্তক তাত দিলা, আমাক নীতি নিয়মৰ হাত চাপৰি দিলা, কৃষ্ণপতে মগুমাহ মাৰপিটি বুটমগু তাত আমি হজম কৰি দিলোঁ, গোটৰ ধৰা আছে মহিলা বিনি পঠিয়াই দিলা, গুৰিবিলাক বোলে গিৰিয়েকবিলাকক কামলৈ পঠাই দিলা, শৰণে কাকতি মিনতি কৰিবা, যি পৰ্যন্ত সমস্ত কৰা হৈছে গাখীৰ জবা যা যপনা পৰা আগ হ'ল উটা কাউ ঘৰপৰা ধাৰি দুখোবা কলৰ পানী কাপে চাপিত পকাই মোকাই ভুকুৱাই মোকাই যেনে পকাই দিয়া হৈছে, সমস্ত কৰা হৈছে গোবিন্দ পৰা দুখনি কমাউি কটা আনিয়ে তামোল পাণ কাটি দিয়া হৈছে, কুঁহিয়াৰ দীঘল কুঁহিয়াৰ চুটি কৰি দিয়া হৈছে, গোটা নাইকলো চেপেটা কৰি দিয়া হৈছে, ভগৱন্ত চন এতিয়া ধুমন্ত কৰে, ৰাজনীতি কূটনীতি পেটকুলি সকলো সমস্ত হয় একত্ৰ হৈ ভাগে সমৰ্থ কৰে, দুই এখনো বদনাম নাকাবা, গুৰু মিঠা হ'ল বা টেঙা গাখীৰ টেঙা হ'ল বুলি কেতিয়া সেইটো ক'ব নালাগে, ৰাইজৰ মাজত খাওঁ খাওঁ বোলে শিকাওঁ খাওঁ সামে ভিতৰত যাওঁ, গোটৰ ৰাজ আছে মাইকে চৰ দিব সোনকালে যাওঁ, শৰণা কাকতি মিনতি কৰি এই তোমাৰ তেজবোৰ শক্তি কৰি দুটি নীতি আচাৰ ব্যৱহাৰ সকলো শুন কৰিবা, গাবো ছোৱালী ডেকা লোৱা সকলোকে টিঘিন দালি মাৰিবলৈ ক'বা, শৰণা কাকতি সমস্ত কৰা হৈছে বোলে তালটো বুজাবলৈ খাওঁ খাওঁ শিকাওঁ খাওঁ বুলি কৈছে, পাছদিনা আকৌ যাতে ৰাতিপুৱা চাউল কথালে সোনকালে আহিবা। অ' আৰে এতিয়া আপুনি আশীৰ্বাদটো দিলে, এইটো কেনেকৈ মনত ৰ'ল, ইমান ইমান কথাখিনি কেনেকৈ মনত ৰ'ল আপোনাৰ? এই কথাখিনি মোৰ অভিজ্ঞতা এটা আছে, মই কচনিলে পঢ়া জিৰো, মই এটা ক্লাছতে মই খৌচিমেই পঢ়িছোঁ, এটা ক্লাছত কোনো ল'ৰাই খৌচিমেই পঢ়া নাই, মই কচনিতে 7 বছৰ পঢ়িছোঁ, তেনেকুৱা এটা ফৰফুটি মগজ ক'তো নাপায়। আৰু এটা কথা কৈছোঁ, মই নিসিজা কৈছোঁ আপোনালোকে জানেই, মই সিজাব পাৰোঁ আৰু মই যিমান ধুনীয়া ছোৱালী নহওক মই ভিতৰতে পটাব পাৰোঁ, তেনেকুৱা এজন যুৱক এতিয়া ক'তো নাই ইয়াত। আৰু এটা কথা কৈছোঁ, খালৰ কচুৱে সদায় সজোৱাবই আৰু গাভৰু ছোৱালীয়ে সদায় নচুৱাবই আৰু মোবাইলে সদায় কোনোৱাবই, মোবাইলে মিছ কল দিলেও ভয় লাগে বা মেছেজ দিলেও ভয় লাগে, কেনেকুৱা মেছেজ আহে ঠিক নাই, সেইকাৰণে কৈছে আছে গৰু বোলে নাবাই ভাল, তাক বেছি পাল চালোৱাই ভাল, আৰু ইডিবত চেনেল নামিলে মুখখন বোলে মোকলা দিয়ে ভাল, সেইকাৰণে তোমালোককো আহিলে ভাল লাগিলে, মই আজি কঙাহাটত পাই তোমালোকে কেনেকুৱা পাইছা কি সুচকা পাইছা কি পাইছা নাজানো, খালি আমি যিখিনি মনোৰঞ্জন আজি ৰাইজক দিছোঁ সেই মনোৰঞ্জনৰ কথাটো ৰাইজেও বুজি পাব লাগে, এই ডিপটো খোলোতে এই ডিপটো এটা খুলিবলৈ বহুত বহুতখিনি মেমৰি লাগে, মোবাইল লাগে বা কেমেৰা লাগে বা কিবা ষ্টেণ্ড লাগে বা বহুতখিনি ৰাইজৰ দৰ্শকৰ সহায় হ'ব সুযোগ লাগে, এই তামুলি আজি আপোনালোকৰ মাজত আপোনালোকৰ সৌভাগ্য মোৰ সৌভাগ্য, এই যাতে চেনেলটো সদায় ছেভ ছেভ কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰিবলৈ বা সকলোখিনি আমাৰ ভুল শুদ্ধখিনি শুধৰাই ল'ব বুলি মই আশা কৰিলোঁ। আৰু মই কিছুমান কথা কৈছোঁ মানে কি, ফুল সদায় ডালত ফুলিব, কেতিয়াও ফুল মাটিত নুফুলে, ফুল মাটিত ফুলিলে ফুলিব নোৱাৰে, সেইকাৰণে কৈছে ছোৱালীও সদায় ভিতৰত থাকিব, তাৰমানে ভিতৰত নাথাকিলে সিহঁতৰ কালাৰ চেঞ্জ হৈ যাব পাৰে, কিছুমান কথা থাকে। আৰু শিক্ষাবিদ্যা লাইনটো হৈছে শিক্ষা, আজিকালি নানা টাইপৰ সৰ্বশিক্ষা হ'ল অসৰ্বশিক্ষা হ'ল, গতিকে শিক্ষাও আজিকালি কোৱালিটি হৈ গ'ল, তেনেকৈ প্ৰতি বস্তু কোৱালিটিলৈ গৈ আছে, সেইকাৰণে কৈছোঁ আগত তামোল বুলি কৈছিলোঁ, এতিয়া তামোলৰ পৰা চুফাৰী হৈছে, তাৰপৰা শিখ হৈছে, তাৰপৰা KP হৈছেগৈ, তাৰপৰা দিল্লী বা মানে আছে, একেটা বস্তুকে আমি পেকেটো হৈছে খোলাও হৈছে বা সমাজতো চলিছে, সেই তেনেকৈয়ে সমাজখনত সকলো চলিব, ৰাজনীতি কূটনীতি পেটকুলি সকলোখিনি থাকিলে সমাজখন একত্ৰ হৈ থাকিব। খালি এটা কথাই আমি কৈছোঁ যে আমাৰ অসম বুলি ক'বলৈ আমাৰ স্বীকৃতি দিছোঁ, আমাৰ আমি অসমীয়া হয়, আমাৰ অসমীয়া চিন গামোচাখনত আৰু আমাৰ অসমীয়া চিন কথাত, আমি অসমীয়া, আমাৰ খা খোৱা অসমীয়া, আমি কথাখিনি আমাৰ বানান কেতিয়াবা ভুল হৈ যায়। আৰু এটা কথা আমি কৈছোঁ কি, আমাৰ অসম বুলি এতিয়া আমি ক'বলৈ কিছুমান কথা লাজ পাইছোঁ, কেলৈ লাজ পাইছোঁ, আজি আমি মাৰুৱৈ দোকানৰ মাল খাইছোঁ, তেওঁলোক সম্পূৰ্ণৰ গুজৰাটৰ মানুহ, তেওঁলোকে ঘটি এটা লৈ দোকান খুলিছে আমাৰ অসমীয়া দোকানে, আমাৰ ইয়াত এটা ইণ্ডাষ্ট্ৰী নাই, কোনো ডাঙৰ কাম এটা কৰিবলৈ আমি অসুবিধা হয় বা আমি ক'ৰবাত কিবা এটা ইডিপ এটা কৰিলেও আমাৰ নেটৱৰ্ক বিজি বা কিবা বুজি তাৰ আগৰ নগ'ল, এনেকুৱা কিছুমান কিছুমান হয়। কালি দৰ্শকে যদি প্ৰতিটো কথাতে আমাক আগবাঢ়ি নিয়ে তেতিয়া আমি নিশ্চয় চাগে আমি লতা হৈ বগাব পাৰিম। আৰু আমাৰ আজি মোবাইলটো আমি যিটো ছাবস্ক্ৰাইব কৰা আমি আপোনালোকক খাটিছোঁ, সেই কথাটো যদি আপোনালোকে আমাৰ ভুলখিনি যদি বুজাই বুজাই নিয়ে তেতিয়া নিশ্চয় চাগে আপোনালোকক আৰু মনোৰঞ্জন দিবলৈ আমি আগবাঢ়ি পাৰিম। খালি সেইকাৰণে মই সকলো অসমবাণী ৰাইজক এটা ধন্যবাদ জ্ঞাপন কৰিছোঁ, প্ৰতিটো ইডিবালে প্ৰতিবাৰ ইজনীবাৰ ইডিবালে নমস্কাৰ জ্ঞাপন আপোনালোকে কৰিবলৈ, আমিও আপোনালোকক সহায় সহযোগ কৰি আমি সদায় আপোনাক মনোৰঞ্জন দিবলৈ আগবাঢ়ি আহিছোঁ, যাতে কোনোদিন আমাৰ যদি কিবা কথা আঁকা
ওচৰিকা বা ইকা আমাৰ কিবা অনেকখিনি ভুল হ'ব পাৰে বা ইদিব কিবা লাইন ভুল হ'ব পাৰে, সেইখিনি যদি সকলো চালৰ পৰা আমাক কোনাই বুজাই নিয়ে, নিশ্চয় এদিন আমি আপোনালোকৰ মাজত আৰু আজি ইদিভে খুলিছোঁ, কাইলৈ আমি চিল্লো আগবাঢ়িম, পাৰিম যদি আপোনালোকে সহায় সহযোগ নিশ্চয় আমি আগবাঢ়িম। বৰ্তমান উপজিয়ে ভাত কোনো গিলা নাই, লাহে লাহে গিলিছে চবে, বৰ্তমান নমাহৰ পাছত ভাত মাকে ফেনেকি খুৱাইছে, তেনেকৈও কিছুমান কথা কথা হয়। সেইকাৰণে কৈছোঁ যে কচনি পৰা খচনিলৈ পায়, মেট্ৰিকৰ পৰা বি এ পায়, তেনেকৈহে পাই গৈ আছে বা হায়াৰ ছেকেণ্ডেৰী পায়, সেইদৰে যদি সহযোগ কৰে। আজি তামুলীক লগ কৰিবলৈ হ'লে আপোনালোকে প্ৰতিটো চেনেলতে তামুলী পাব, নিজৰ চেনেল আছে আছে, যদিও মই কাকো ঘৃণা নকওঁ, কাকো হেৰি নকওঁ, সকলোকে আগবঢ়াই নিবলৈ চেষ্টা কৰোঁ। খালি অসমীয়া ৰাইজলৈ মই এটাই অনুৰোধ কৰিছোঁ, যিজন ইডুবাই নহওক, ভুলটো সদায় আপোনালোকে ভুল বুলি আপোনালোকে এটা স্বীকৃতি দিব যে ভুল হৈছে, খালি বেয়াকৈ ক'ব নালাগে। আমিও আপোনালোকক চৰণত ধৰি কামখিনি কৰোঁ আৰু আপোনালোকৰ আশীৰ্বাদ লৈ আমি কামখিনি কৰোঁ। এই কথাখিনি যদি আকাশ শিকা অনেকখিনি মাৰ্জনা হ'ব পাৰে, সেইখিনি আপোনালোকে শুধৰাই ল'ব বুলি মই ধন্যবাদ আপোনালোকলৈ জ্ঞাপন কৰিছোঁ। নমস্কাৰ, ধন্যবাদ। গতিকে এইখিনি আছিলে তামুলীদা আজি আশীৰ্বাদখিনি, ইমানেই। আৰু অন্য এটা ব্লগত মই তামুলীদাৰ যোনখিনি তামুলীদাৰ পৰিচয় দিম, গতিকে ভিডিঅ'সমূহ চাই থাকিব। গতিকে ধন্যবাদ।